অসমীয়া সংস্কৃতি আৰু পৰম্পৰাক বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰিবলৈ বিচৰা এখন ঠাই দেখুৱাম মই আজি আপোনালোকক। ভাৰতবৰ্ষৰ লগতে বিশ্বৰ বিভিন্ন পৰ্যটকসকলক কি ধৰণে অসমীয়া সংস্কৃতিৰ লগত পৰিচয় কৰিবলৈ যত্ন কৰিছে ৰেষ্টুৰেণ্টখনে চাওক আজি এই বিশেষ ভিডিঅ'টো। আনকি বহুত কম সময়ৰ ভিতৰত তেজপুৰবাসীৰো মন জয় কৰিবলৈ সক্ষম হৈছে আজি ভিডিঅ'ত দেখাবলৈ ওলোৱা এই প্ৰতিষ্ঠানখনে। আপোনালোক সকলোকে স্বাগতম জনাইছে মৌচুমী পৰম্পৰাই। ৱেল হাই হেল্ল' নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ তেজপুৰ ফুডিৰ আজি এটা নতুন ভিডিঅ'ত। মই বৰ্তমান আজি আহিছোঁ তেজপুৰৰ মৌচুমী পৰম্পৰা, পৰম্পৰাগত এখন অসমীয়া তেনেকুৱা ধৰণৰ ঠাই। আপোনালোকক সম্পূৰ্ণ ডিটেইলছ দেখুৱাম, মই ভালকৈ চাই থাকিব ভিডিঅ'টো, আৰু ভিডিঅ'টো চাই ভাল পালে ডেফিনেটলি চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। কিপ ৱাচিং। মৌচুমী পৰম্পৰা এনে এখন ঠাই য'ত আপোনালোকে গ'লে অসমৰ কলা সংস্কৃতি আৰু ইতিহাসৰ অলপমান অংশ যেন নিজৰ মনত বান্ধি লৈ আহিব। অসমীয়া জাপিটোৱেই হওক বা শৰাইখন, চিলিঙত আঁৰি থোৱা দলাকিখনে হওক বা ৱালত আঁৰি থোৱা নাঙলডাল, আপোনালোকে এই ঠাইখনত এটা সম্পূৰ্ণ অসমীয়া পৰম্পৰাগত পৰিৱেশ এক্সপিৰিয়েঞ্চ কৰিব পাৰিব। এই দুৰ্গা পূজা মৌচুমী পৰম্পৰাই আপোনালোকলৈ আগবঢ়াইছে বিভিন্ন ধৰণৰ খাদ্যৰ সম্ভাৰ, যাৰ বিষয়ে মই আপোনালোকক ভিডিঅ'টোৰ আগৰ ভাগলৈ ডিটেইলছত দেখুৱাম। কিন্তু তাৰ আগতে জানি লওঁ আহক একজেক্টলি মৌচুমী পৰম্পৰাখন আছে কোনডোখৰত। তেজপুৰ ত্ৰিবেণীৰ পৰা মিছন চাৰিআলিলৈ অহা বাটচোৱাত ঠিক মুৰহাটেতেলিতে অৱস্থিত মৌচুমী পৰম্পৰা। সমূহ অতিথিসকলক আদৰিবলৈ মৌচুমী পৰম্পৰাত আছে এটা আহল বহল আৰু পৰিষ্কাৰ ছিটিং এৰিয়া, আৰু তাৰ উপৰিও আপোনালোকে ইয়াত কেবিনৰ সুবিধা পাব। গতিকে বলক মৌচুমী পৰম্পৰাৰ বিষয়ে আৰু কিছুমান কথা জানো। নমস্কাৰ সমূহ তেজপুৰবাসী ৰাইজলৈ, পূজাৰ শুভেচ্ছা থাকিলে, আৰু লগতে আমাৰ মৌচুমী পৰম্পৰাৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা থাকিল। আমি মৌচুমী পৰম্পৰা বা পূজা হিচাপে নতুন নতুন কিছুমান হেৰি কৰিছোঁ, ৰাইজে যাতে চাই ভাল পায়, আহি ভাল পায়, আৰু লগতে খাদ্যৰ হেৰিটো অকণ আমি হেৰি কৰিছোঁ, গতিকে সকলো যাতে আহক, ইয়াতে অকণ উপভোগ কৰক আৰু সময় অকণ কটাব পাৰিব, বন্ধুবৰ্গ পৰিয়ালবৰ্গ সকলোকে লৈ যাতে এপাক আহে তাৰে কামনা কৰিলোঁ। নমস্কাৰ। গতিকে ভিউৱাৰ্ছ, বলক মই এতিয়া আপোনালোকক দেখুৱাওঁ দুৰ্গা পূজাৰ বাবে মৌচুমী পৰম্পৰাত বৰ্তমান কি কি ধৰণৰ খাদ্য উপলব্ধ আছে। ৱেল ভিউৱাৰ্ছ, মই আপোনালোকক বৰ্তমান মৌচুমী পৰম্পৰা পূজা স্পেচিয়েল মেনুখন অলপমান দেখুৱাবলৈ বিচাৰিছোঁ। পূজাৰ বাবে এতিয়া বৰ্তমান এই মেনুখন চলি আছে, আৰু ইয়াত আপোনালোকে দেখিছে বিভিন্ন ধৰণৰ নন ভেজ এণ্ড ভেজ ষ্টাৰ্টাৰ্ছ উপলব্ধ আছে। তাৰোপৰি ইণ্ডিয়ান মেইন কোৰ্চেছত আপোনালোকে বিভিন্ন ধৰণৰ অপশ্যনছ পাব, এণ্ড ভেজৰ কাৰণেও মেইন কোৰ্চেছত আপোনালোকে অপশ্যনছ পাব ইয়াত, এণ্ড দেন ৰাইচৰ বিভিন্ন অপশ্যনছ আছে, ৰাইচৰ উপৰি ফিছ, গতিকে মাছ ইয়াত লোকেল মাছৰ সোৱাদ আপোনালোকে ল'বহি পাৰিব। কোমোৰাই বনোৱা হাঁহৰ যদি আপোনালোকে সোৱাদ ল'ব বিচাৰে তেন্তে নিশ্চয় আহিল পাই ইয়াত সেইখিনি সোৱাদ ল'বহি পাৰে। লোকেল চিকেন উপলব্ধ আছে, মাটন উপলব্ধ আছে, লাষ্টলি চাওঁ যদি ইয়াত চাইনিজ আইটেমছো উপলব্ধ আছে, আপোনালোকে ৰাইচ এণ্ড নুডলছেই হওক বা বিভিন্ন ধৰণৰ ব্ৰেড হওক, নান, ৰুটি সকলোৰে সোৱাদ ল'ব পাৰিব। গতিকে বলক মৌচুমী পৰম্পৰাত উপলব্ধ থকা বৰ্তমান পূজা স্পেচিয়েল মেনুৰ পৰা কিছুমান আইটেম মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ। মৌচুমী পৰম্পৰা ফালৰ পৰা দুৰ্গা পূজাৰ সকলো অসমবাসীলৈ দুৰ্গা পূজাৰ ওলগ যাচিলোঁ। মই এই মৌচুমী পৰম্পৰাৰ কৰ্মৰত এতিয়া চেফ হয়, হেড চেফ। আমাৰ দুখন হেৰি আছে মৌচুমী পৰম্পৰা, এখন আছে মৌচুমী আৰু এখন মৌচুমী পৰম্পৰা। গতিকে মৌচুমী পৰম্পৰাটো হ'ল ৰেষ্টুৰেণ্ট প্লাছ আমাৰ ধৰক চাইনিজ, ইণ্ডিয়ান, তন্দুৰ, তিনিটা হেৰি আছে। পৰম্পৰাগতভাৱে আমি যিমান পাৰোঁ মানে দি আছোঁ অসমীয়া খানা, বা অলপ মানে বেলেগ ধৰণৰ মানে পৰম্পৰাগতভাৱে আমি বেলেগ ধৰণেৰে মানে অলপ ট্ৰাই কৰি আছোঁ যিমান চেষ্টা পাৰোঁ। আমি গেষ্টক মানে হেৰি কৰিবলৈ যিমান পাৰোঁ মানে হেপি ৰাখিবলৈ মানে আমাৰ ফালৰ পৰা মানে দি আছোঁ। যিমান লোকেল হেৰি আছে সিমান ইমানেই মানে থলুৱা খানা, যিমানখিনি অসমীয়া খানা, থলুৱা খানা যিমান পাৰোঁ আমাৰ ফালৰ পৰা চেষ্টা কৰি আছোঁ। অনাগত দিনবোৰত আৰু চেষ্টা কৰি যাম যাতে সকলো আহক এবাৰ আমাৰ মৌচুমী পৰম্পৰালৈ, এবাৰ খানাখিনি টেষ্ট কৰক, খাওক, চাই যাওক, আমাকো অলপ মানে হেৰি কৰক, উৎসাহ দিয়ক, সাহস দিয়ক, যাতে আমি অলপ আগবাঢ়ি যাব পাৰোঁ।
গতিকে ভিউয়ার্স মৌসুমি পরম্পরার বিষয়ে জানি আপনার কেনেকুয়া লাগিল কমেন্ট সেকশনত জানাবলে নাপাহরিব। আর আজি এই ভিডিওটি মই ইমানতে সমাপ্ত করছো। আপনার সকলকে ধন্যবাদ আর জয় আহোম।